everyone, নমস্কাৰ জনাই মোৰ চেনেল মাষ্টাৰনাছ কালেকশ্যনলৈ সকলোকে স্বাগতম জনাইছো আৰু সেম লুকত আছো গতিকে আগৰটো ভিডিঅটো জুৱেলাৰী সেম লুকত আছিল আপোনালোকে নাভাবিব এটা ভিডিঅ আপলোড কৰিছে আজিৰ ভিডিঅটো সেম লুকত আছো কিন্তু কালেকশ্যনবোৰ বেলেগ হ'ব আজি বেগৰ কালেকশ্যন দেখুৱাব ওলাইছো আৰু একদম অফাৰ প্ৰাইজত পাই আছে অনলি 130 रुपीसৰ কালেকশ্যন হয় গুটেবোৰ গতিকে 130 रुपीसত ইমান ধুনীয়া ফেন্সি বেগৰ কালেকশ্যন মিছ নকৰিব কালেকশ্যনবোৰ চাব আৰু নতুনকৈ যদি ভিডিঅটো চাই আছে তেতিয়াহলে অসমৰ যিকোনো জায়গাৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিব পাৰিব 500 লৈ পাৰচেজ কৰিলে শিপিংটো ফ্ৰী থাকে নিজৰ কাৰণে লগতে গিফটৰ কাৰণে খুব ধুনীয়া কালেকশ্যন কম প্ৰাইজত লৈ ল'ব পাৰিব ঠিক আছে কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰো নতুনকৈ যদি চাই আছে আগৰ জুৱেলাৰী কালেকশ্যনসমূহ আপোনালোকে চাব পাৰিব প্ৰথমে দেখুৱাইছো বিৰাট ধুনীয়া ফেন্সি কালেকশ্যন হয় কিমান বেছি ধুনীয়া কালেকশ্যন এনেকৈ যদি হ্যান্ডবেগ হিচাপত ইউজ কৰে বহুত ধুনীয়া লাগিব আৰু যদি কোনোবাই ভাবে যে মই দীঘলকৈ ল'ম এনেকৈ দীঘলকৈ লোৱাৰো সিস্টেম আছে কিন্তু তললৈ আপোনালোকে দেখা নাপাব ভিডিঅ'ত যেনেকৈ ইচ্ছা তেনেকৈ ল'ব পাৰিব খুব ধুনীয়াকৈ মোবাইলটো লগতে যিখিনি আমাৰ প্ৰয়োজনীয় বস্তু ধুনীয়াকৈ গুচি যাব এনেকৈ ভিতৰখন দুটা পাৰ্টত আছে দুটা পজিশ্যনত আছে এই ভিতৰ ফালে কইন্স লোৱাৰ সুবিধাও আছে খুব ধুনীয়া কালেকশ্যন মাত্ৰ 130 रुपीस যিখিনি কালেকশ্যন দেখুৱাম সকলোবোৰ 130 হয় বিৰাট মৰম লগা কালাৰটো চাক ৰেড গ্ৰীণ হোৱাইট এনেকৈ কম্বিনেশ্যন কৰা আছে যদি এইটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব যদি এইটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস হ'ব অনলি 130 रुपीस যেটো কালাৰ আপোনালোকৰ ভাল লাগে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব আচ্ছা জি জনাইছো যেহেতু 500 ৰ পৰা শিপিংটো ফ্ৰী হয় কিন্তু অসমৰ বাহিৰত হলে কিন্তু শিপিংটো ফ্ৰী নহব এটা চাক এইটো এটা বিৰাট মৰম লগা কালেকশ্যনটো দেখিছেনে কালাৰ চাওক না কিমান বেছি মৰম লগা কালাৰটো হয় আৰু হ্যান্ডবেগ হিচাপত এনেকৈ ইউজ কৰিব পাৰিব আৰু হেতুৰ নিচিনাকৈ লংকৈ লোৱাৰ সুবিধা আছে ফিটাডাল ফিটা আছে এনেকৈ দীঘলকৈ লোৱাৰ সুবিধা আছে যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ভিতৰ ফালে সোমাই আছে ফিটাডাল আৰু পজিশ্যন ভিতৰ ফালে চেম্বাৰ দুটা থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব বিৰাট ধুনীয়া কালেকশ্যন হয় আৰু এটা কালাৰ অপচন দেখুৱাইছো এইটো আহিব ষ্টেণ্ডাৰ্ড কালাৰ এটা ব্লেক কালাৰ মই ভিতৰ ফালে খুলি দেখুৱাইছো ভিতৰ ফাল কেনেকুৱা হ'ব আৰু গুটেবোৰৰে ফিটাডাল এনেকৈ দীঘলকৈ লোৱাৰ সিস্টেম আছে তাকে স্ক্ৰীনশ্বট লৈ ল'ব এইটো আহিব ব্লেক কালাৰ যদি ভাল লাগে এইটো যদি আপোনালোকৰ ব্লেক কালাৰটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা দেখুৱাইছো এইটো যে খুব মৰম লগা দেখিছেনে সিম্পলত আছে কিন্তু এটা বেলেগ ধৰণৰ লুক আহিছে যেহেতু গুটেবোৰৰ এনেকুৱা ধৰণৰ ফিটা থাকিব আৰু যেনেকৈ আপোনালোকে তেনেকৈ লোৱাৰ সুবিধা আছে বহুত ধুনীয়া কালেকশ্যন যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 130 रुपीस যদি দুটা বেগ লয় তেতিয়াহলে আপোনালোকে কমতে পাব এটা শিপিংতে গুচি যাব আৰু যদি সিঙ্গল লয় শিপিং এক্সট্ৰা হ'ব 50 रुपीस নেক্সট দেখুৱাইছো এইটো ব্ৰাইডাল কালেকশ্যন হয় ব্ৰাইডসকলে ল'ব পাৰিব বেলেগত যদি ল'ব যায় ইয়াৰ প্ৰাইসটো যথেষ্টখিনি হ'ব মাত্ৰ 130 रुपीसত এই কালেকশ্যনটো পাই আছে ব্ৰাইড হিচাপে ল'ব পাৰিব এনেকৈ ভিতৰখন খোলাৰ সুবিধা আছে গাঁঠি মাৰি ল'লেই হ'ল যদি আপোনালোকে এইটো ল'ব খোজে মাত্ৰ 130 रुपीसত ব্ৰাইডাল কালেকশ্যন এটা পাই আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব সকলোবোৰ 130 কালেকশ্যন নেক্সট কেইটামান কলেজ বেগ দেখুৱাইছো যিখিনি ইয়ং ছোৱালী হয় কলেজত যায় এই বেগটো বহুত বেছি প্ৰচলন হৈ থাকে দেখিছেনে এই বেগটো বহুত বেছি প্ৰচলন হয় এনেকৈ ল'ব পাৰিব বহুত ধুনীয়া হয় প্ৰাইস অনলি 130 रुपीस ভিতৰ ফালে এবাৰ চাই লওক ভিতৰ ফাল কেনেকুৱা হ'ব এনেকুৱা ধৰণৰ হ'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব কালাৰ অপচন পাই যাব যেটো ফিৰোজা কালাৰ আছে আৰু এইটো ব্লেক কালাৰ আহিব ব্লেক কালাৰ যদি এইটো ব্লেক কালাৰটো ভাল লাগে তেতিয়াহলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা কালাৰ অপচন আছে সেইটো মেৰুন কালাৰত থাকিব এইটো চাওক এইটো এটা কালাৰ অপচন আহিব যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব কালেকশ্যন দেখুৱাইছো এইটো বাৰ্বি বেগ হয় যিসকল বাচ্চা আছে সিহঁতৰ পানীৰ বটল বা কিবা কিবি বস্তু নিব লগা থাকিলে তেওঁলোকে ধুনীয়াকৈ ল'ব পাৰিব জাষ্ট টিফিন এনেকৈ ভৰাই দি পঠাব পাৰিব ভিতৰখনত বহুত স্পেচ আছে বহুতখিনি বস্তু ভৰাই দিব পাৰিব 130 অনলি যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 130 रुपीसত বহুতখিনি বাচ্চাৰ বস্তু ইয়াতে সোমাই যাব যদি ভাল লাগে বুকিং কৰি ল'ব পাৰিব নেক্সট আৰু এটা বেগ দেখুৱাব ওলাইছো এই বিগ সাইজৰ বেগটো বহুতে বিচাৰে ভিডিঅ'ত নেদেখাওতে এইখিনি মই সকলো বস্তু ভিডিঅ'ত দেখুৱাই নাথাকো কাৰণ এইবোৰ ষ্টক হয় আৰু বিক্ৰী হৈ যায় ইয়াতে বহুখিনি কাপোৰ ল'ব পাৰিব মাত্ৰ 130 रुपीसত এই বেগটো ল'ব পাৰিব বহুতখিনি বিগ সাইজৰ হয় যদি কৰবাত যায় ট্ৰেভেলিঙৰ কাৰণে এনেকৈ বস্তু লৈ যাব পাৰিব যদি এইটো ল'ব খোজে প্ৰাইস আহিব অনলি 130 रुपीस
আৰু এটা বেগ দেখুৱাব ওলাইছোঁ যিখিনি ইয়ং ছোৱালী হয় আজিকালি বৰ বেছিকৈ চলি আছে এই বেগটো দেখিছেনে এইটো আপোনালোকে ফ্ৰণ্টতো লৈ ল'ব পাৰিব আৰু বেক চাইডতো ল'ব পাৰিব লুক লেডাৰ হয় লাৰি চালে একদম লেডাৰৰ নিচিনা লাগিব বিৰাট বেছি ভাল কোৱালিটি মই একদম অফাৰ প্ৰাইজত দি আছোঁ কাৰণ মোৰ লাষ্ট এক পিচ আছে এতিয়া এই বেগটো বহুত বেছি চলি থাকে আৰু ওপৰফালে এটা পম আছে দুটা পাৰ্টত আছে দুটা পাৰ্টত আপোনালোকে বস্তু ল'ব পাৰিব ওপৰফালে আৰু এটা সৰু চেইন আছে বাটাৰফ্লাই ডিজাইনত আছে যদি এইটো ভাল লাগে আপোনালোকে মাত্ৰ 300 টকাত ল'ব পাৰিব বেলেগ যিমান আপোনালোকে চাৰ্চ কৰি চাওক এইটো লুক লেডাৰ হয় কোৱালিটি খুব বেছি ভাল হয় তো এইটো প্ৰাইজত ক'তো নাপাব মই মাত্ৰ অফাৰ প্ৰাইজত 300ত দি আছোঁ যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব ইয়াতে সামৰিছোঁ যদি ভাল লাগে কমেণ্ট কৰি জনাব আৰু যদি কালেকশ্যনবোৰ ভাল পায় তেতিয়াহ'লে বেগৰ কালেকশ্যন কণ্টিনিউ কৰি গৈ থাকিম আজিলৈ এইখিনিতে সামৰিছোঁ ধন্যবাদ